মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইকেইটা কুৱেশ্যন তোমালোকে চোৱাচোন। আমাক কৈছে যে এডাল সহযোজী বান্ধনীৰ বিভংগন কেই ধৰণে হ'ব পাৰে। হোৱাট আৰ দ্য টাইপছ অফ ক্লিভেজ অফ কভেলেণ্ট বণ্ড। এতিয়া সহযোজী বান্ধনী এডালনো কেনেকৈ ভাঙিব পাৰি, তো সেইটো আমি ইয়াতে এতিয়া পঢ়িম। তো এতিয়া কিমান ধৰণে ভাঙিব পাৰে, দুই ধৰণে ভাঙিব পাৰে এডাল সহজ ইংৰাজীটো দিছোঁ কিন্তু মই, চ' দুই ধৰণে ভাঙিব পাৰে। এটা হ'ব বিষম বিভংগন বুলি কয় আৰু এটা সম বিভংগন বুলি কয়। এটা হেট্রোলাইটিক ক্লিয়েভেজ বুলি কয় আৰু এটা হোমোলাইসিস বুলি কয় বা হোমোলাইটিক ক্লিয়েভেজ বুলি কয়। হৈ গ'ল। তো এতিয়া মনত ৰাখিবা, বিষম বিভংগন মানে হেট্রোলাইটিক ক্লিয়েভেজত কি হয় যে দুইটা ইলেক্ট্রন যিকোনো এফালে গুচি যায়, হয় এইফালে নহয় বেলেগ ফালে, এটমগুলা বা গ্ৰুপবিলাকৰ ওপৰত ডিপেণ্ড কৰিব। চ' মনত ৰাখিবা, যদি ফুল কাৰ্চিন দিওঁ আমি, যদি ফুল এৰ' দিওঁ, তেতিয়াহ'লে মনত ৰাখিবা যে এইটো হ'ব বিষম বিভংগন। বিষম মানে সমান নহয়। হৈ গ'ল। ইলেক্ট্ৰন দুই বান্ধনীডালৰ সহযোজী বান্ধনীডালৰ ইলেক্ট্ৰন দুইটাই যিকোনো এফালে গুচি গৈছে, সমানে ভাগ হোৱা নাই। হৈ গ'ল। এনেকুৱাক বিষম বিভংগন বুলি কয়। বিষম বিভংগনৰ ফলত সদায় কাৰ্বক এটায়ন আৰু কাৰ্ব এনায়ন, কাৰ্বনৰ ওপৰত প্লাছ থাকিলে কাৰ্বক এটায়ন, কাৰ্বনৰ ওপৰত মাইনাছ থাকিলে কাৰ্ব এনায়ন বুলি কয় আৰু প্লাছ থাকিলে কেটায়ন বুলি কয়। তো এতিয়া বিষম বিভংগনৰ ফলত সদায় কাৰ্ব কেটায়ন বা কাৰ্ব এনায়ন উৎপন্ন হয়। হৈ গ'ল। তো ভাঙিলে আমি এনেকৈ পাম। এতিয়া নেক্সটটো চোৱা, আৰু এই সহযোজী বান্ধনীডালক আৰু এক ধৰণে ভাঙিব পাৰোঁ। এইটোক কয় সম বিভংগন, হোমোলাইসিছ বা হোমোলাইটিক ক্লিয়েভেজ বুলি কয়। তাৰমানে বান্ধনীডালক সমানে ভাগ কৰা। বান্ধনীডালত দুটা ইলেক্ট্ৰন আছে, এইফালে যদি এটা ইলেক্ট্ৰন, এইটোক কিন্তু হাফ এৰ' দিব লাগিব, মনত ৰাখিবা। এইফালে যদি এটা ইলেক্ট্ৰন যায়, এইফালে যদি এটা ইলেক্ট্ৰন যায়, তেতিয়াহ'লে কি হ'ব জানে, বান্ধনীডালক সমানে ভাগ কৰা হৈ গ'ল। আৰু তাপ বা পোহৰৰ উপস্থিতিত তেতিয়াহ'লে কি উৎপন্ন হয়, ইয়াতে কাৰ্ব কেটায়ন বা কাৰ্ব এনায়ন উৎপন্ন নহয়, ইয়াতে ফ্ৰী ৰেডিকেল, ইয়াক কয় মুক্তমূলক বুলি কয়। সদায় সম বিভংগনৰ ফলত কি উৎপন্ন হয় বুলি সুধিব, মুক্তমূলক, এইটোক কয় ফ্ৰী ৰেডিকেল। ফ্ৰী ৰেডিকেল মানে মুক্তমূলক বুলি কয়, মুক্তমূলক। হৈ গ'ল। সম বিভংগনৰ ফলত মুক্তমূলক উৎপন্ন হয়। তো এতিয়া ইংৰাজীটো মই এইখিনি দিছোঁ, তো ইংৰাজীকেইজনে ওপৰৰ ৰিয়েকশ্যনকেইটা লিখি দিবা। মই বুজাই দিলোঁ বাৰু।